চাওক মোৰ আপেল বগৰী যিবোৰ নেকি গছ আছিলে এতিয়া সম্পূৰ্ণ একদম গোটেই ডালবিলাক ভৰি ফুলি আছে আৰু কেইদিন পিছত আৰু ধুনীয়াকৈ মানে বগৰী কুলি কুলি হ'বলৈ আৰম্ভ কৰিব। যোৱা বছৰে মই আপোনালোকক মোৰ খেতিৰ বিষয়ে যথেষ্ট ভিডিঅ' দিছিলোঁ, আপোনালোকক জনাইছিলোঁ আৰু ইয়াতে চাওক দুই এটা ইয়াৰ বগৰী এতিয়া হ'বলৈ আৰম্ভ কৰি দিছে। তো ইয়াৰ বিষয়ে বহল ভিত্তিত কথা পাতিম, অলপ সময় উলিয়াম। কিন্তু আপোনালোকেতো গম পাইছে মই বহুত দিন ধৰি আজি কেইমাহমান ধৰি মই ভিডিঅ' এতিয়ালৈকে দিয়া নাই আৰু আজি সৰু মোৰকৈ ছুটি এটা ভিডিঅ' দিছোঁ, বাছ জনাইছোঁ আপোনালোকক যে এতিয়া বগৰী ফুল আৰম্ভ হৈছে আৰু এই বিষয়ত কিবা অভিজ্ঞতা যিবোৰ আছে বা কি কৰিব লাগে সেইবোৰ বিষয়ে কথা পাতিম, আপোনালোকক জনাম। তো আজিলৈ বিশেষ দীঘলীয়া নকৰোঁ, ইমানতে সামৰিছোঁ।